গুৱাহাটী উচ্চ ন্যায়ালয়ে কৈছে বন্ধ ঘোষণা কৰিব নোৱাৰে কোনোবা ছাত্ৰ সংগঠনে বন্ধ দিয়াটো বেলেগ কথা কিন্তু পলিটিকেল পাৰ্টীয়ে হাই কৰ্টৰ অৰ্ডাৰ ভায়লেট কৰিব নোৱাৰে আন্দোলন হ'ব লাগিছিল আইনটো পাছ হোৱাৰ সময়ত এটা ৰুলখনত মানে ল'ৰা ছোৱালী জন্ম হৈ গ'ল এটা নামাকৰণটোৰ সময়ত হুলস্থুল কৰিলে কি আই এম ডি পি অসমত কেনেকৈ বাতিল হৈছে আন্দোলন কৰিতো বাতিল হোৱা নাই সঁচাই যদি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে বেয়া কাম কৰিছে উচ্চ ন্যায়ালয়েতো নিজেই কাখন বাতিল কৰোঁ যেনেকৈ মোদীজীৰ গেৰেণ্টি বুলি কয় হিমন্ত বিশ্ব শৰ্মাৰো গেৰেণ্টি যে এটাও নতুন মানুহ আহে বা মই আহিব নিদিওঁভ আন্দোলন কৰাৰ অধিকাৰ আছে কিন্তু ৰাজনৈতিক দলে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অমান্য কৰিলে তেওঁলোকৰ পলিটিকেল পাৰ্টীৰ ৰেজিষ্ট্ৰেশ্যনো ক্লিয়াৰ কটা যাব পাৰে ধৰক এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ে কৈছে বন্ধ ঘোষণা কৰিব নালাগে এতিয়া ৰাজনৈতিক দলে যদি বন্ধ ঘোষণা কৰে তেতিয়াহ'লে আমিতো ইলেকশ্যন কমিশ্যনক দি দিম যে এইটোৱে হাই কৰ্টৰ অৰ্ডাৰ ভাইলেট কৰিছে কোনোবা ছাত্ৰ সংগঠনে বন্ধ দিয়াটো বেলেগ কথা কিন্তু পলিটিকেল পাৰ্টীয়ে হাইক'ৰ্টৰ অৰ্ডাৰ ভাইলেট কৰিব নোৱাৰে নাম্বাৰ ওৱান নাম্বাৰ টু আই এম ডি টি অসমত কেনেকৈ বাতিল হৈছে আন্দোলন কৰিতো বাতিল হোৱা নাই যুক্তিৰ ভিত্তিতহে বাতিল হৈছে গতিকে যদি কা বিৰোধী লোকসকলৰ যুক্তি ইমান শক্তিশালী সঁচাই যদি কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে বেয়া কাম কৰিছে উচ্চ ন্যায়ালয়টো নিজেই কাখন বাতিল কৰিব গতিকে অসমৰ ইতিহাসত আগত এটা উদাহৰণ আছেই যে আই এম ডি টি আইন কোনো আন্দোলনৰ জৰিয়তে বাতিল হোৱা নাই ছুপ্ৰিম কোৰ্টত বাতিল হৈছে কাৰ গোচৰ চলি আছে ৰুলটো নটিফাই হ'লেই কাৰ গোচৰ উচ্চ ন্যায়ালয়ত আহি যাব গতিকে ধুনীয়াকৈ আপোনালোকৰ পক্ষটো আপোনালোকে কওক আমাৰ পক্ষটো আমি ক'ম উচ্চ ন্যায়ালয়ে জাজমেণ্ট দিব চবেই মানি ল'ম এইটো হ'ল গণতান্ত্ৰিক পৰম্পৰা ইয়াতে আৰু এতিয়া ৰাজ্যসভা লোকসভাত পাছ হোৱা বিল এখনক লৈ এইটো মাত্ৰ ৰোলহে আচল কামটোতো কেতিয়াবা হৈয়ে গ'ল যেতিয়া আন্দোলন হ'ব লাগিছিল তেতিয়াই এক্সেঞ্জ হ'ব লাগিছিল আচল একখনতো হৈয়ে গ'ল এতিয়াতো একো বাকিয়ে নাই অমিত শ্বাহে কৈছে যে নিৰ্বাচনৰ সেইটোতো ৰোল সেইটো তেওঁতো পাঁচ বছৰত লোকসভা শেষ হোৱাৰ আগতে লোকসভাত আইন এখন পাছ হ'লে লোকসভা শেষ হোৱাৰ আগতেতো তেওঁ নটিফাই কৰিবই লাগিব সেইটোতো এটা ৰোল বা নিয়ম কিন্তু আন্দোলন হ'ব লাগিছিল আইনটো পাছ হোৱাৰ সময়ত এতিয়া ৰুলখনত মানে ল'ৰা ছোৱালী জন্ম হৈ গ'ল এতিয়া নামাকৰণটোৰ সময়ত হুলস্থুল কৰিলে কি হ'ব গতিকে আৰু মই ভাবোঁ যে অসমত আন্দোলনৰ পৰিৱেশ সৃষ্টি কৰিব নালাগে কা বিৰোধিতা কৰাসকলকো মই সন্মান কৰোঁ কা ছাপৰ্ট কৰাসকলকো মই সন্মান কৰোঁ কিন্তু অসমৰ ইমান এটা ধুনীয়া পৰিৱেশ এটা কোনোটো মানুহো নাহে সেইটোতো হিমন্ত বিশ্ব যেনেকৈ মোদীজীৰ গেৰেণ্টি বুলি কয় হিমন্ত বিশ্ব শৰ্মাৰো গেৰেণ্টি যে এটাও নতুন মানুহ নাহে বা মই আহিব নিদিওঁ গতিকে আন্দোলন কৰাৰ কি ৰাস্তা কি লাভ আছে